অসমীয়া ভাষা সাহিত্যৰ প্ৰথম যিখিনি নিদৰ্শন আছিলে একেবাৰে প্ৰথমখিনি আজি সেইখিনি অলপ আলোচনা কৰিবলৈ ওলাইছোঁ। এক নম্বৰ, অমিত্ৰাক্ষৰ চন্দ্ৰত ৰচিত প্ৰথম কাব্যখনৰ নাম কি? সেইখন হৈছে অভিমান্য বধ, 1875-5 ৰমাকান্ত চৌধুৰীয়ে লিখিছিলে। অসমীয়া ভাষাৰ বিষয়ে অসমীয়া লেখকে লিখা প্ৰথম কিতাপখনৰ নাম কি? অসমীয়া ভাষাৰ বিষয়ে যিখন অসমীয়া লেখকে লিখিছিলে সেইখন হৈছে এ ফিউ ৰিমাৰ্কছ অৱ এছামিজ লেংগুৱেজ, 1855 চনত। আমি সেইটো সকলোৱে জানো, আনন্দৰাম ঢেকিয়াল ফুকনে লিখিছিলে। 3 নম্বৰ, অসমীয়া ভাষাৰ বিষয়ে কৰা প্ৰথম গৱেষণা গ্ৰন্থখনৰ নাম কি? সেইখন হৈছে এছামিজ ইটছ ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট, 1940। কোনে লিখিছিলে এইখন? ডক্টৰ বাণীকান্ত কাকতি। নেক্সটলৈ আগবাঢ়িছোঁ, জনজাতীয় জীৱনৰ আধাৰত ৰচিত প্ৰথম উপন্যাসখন কি? মিৰি জীয়ৰী, 1894, ৰজনীকান্ত বৰদলৈ, এইটো আমি সকলোৱে জানো। নেক্সট প্ৰশ্ন, জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথম অসমীয়া পুথিখনৰ নাম কি? জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথমখন অসমীয়া উপন্যাস হৈছে মৃত্যুঞ্জয়, 1979, বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। কম্পিউটাৰৰ সহায়ত ছপা কৰা প্ৰথম অসমীয়া গ্ৰন্থখনৰ নাম কি? প্ৰেমত পৰিলোঁ নেকি, 1987, লিখক হৈছে ডক্টৰ দিলীপ কুমাৰ দত্ত। নেক্সট, প্ৰথম অসমীয়া আত্মজীৱনীখনৰ নাম কি? মোৰ জীৱন সোঁৱৰণ, 1940, লক্ষ্মীনাথ বেজবৰুৱা। অসমীয়া আধুনিক প্ৰথম নাটকখনৰ নাম কি? অসমীয়া প্ৰথম আধুনিক নাটকখন হৈছে ৰামনৱমী, আমি সকলোৱে জানো এইটো, 1857, গুণাভিৰাম বৰুৱা। নেক্সট, প্ৰথম অসমীয়া ঐতিহাসিক উপন্যাসখনৰ নাম ভানুমতী, 1890, পদ্মনাথ গোহাঁই বৰুৱা। সাহিত্য একাডেমি পুৰস্কাৰ প্ৰাপ্ত প্ৰথম অসমীয়া উপন্যাসখন কি বুলি সুধিলে? ইয়াৰুইংগম, এইখনে আছিল প্ৰথম অসমীয়া সাহিত্য একাডেমি বঁটা পোৱা উপন্যাস, বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ, 1961ত। প্ৰথম অসমীয়া চনেট কি? প্ৰথম অসমীয়া চনেট হৈছে প্ৰিয়তমাৰ চিঠি, হেমচন্দ্ৰ গোস্বামী। সৰস্বতী সন্মান লাভ কৰা প্ৰথম অসমীয়া সাহিত্যিক কোন? লক্ষীনন্দন বৰা, 2004 চনত কায়কল্প উপন্যাসৰ বাবে পাইছিলে। মই আগৰ ভিডিঅ'ত সৰস্বতী সন্মান কোনে কোনে লাভ কৰিছিলে সেইবিলাক দিছোঁ, সকলোৱে চাব। আৰু এই লক্ষীনন্দন বৰাই হৈছে অসমৰ প্ৰথম সৰস্বতী সন্মান লাভ কৰা ব্যক্তি কায়কল্প উপন্যাসৰ বাবে। প্ৰথম অসমীয়া প্ৰকাশিত অভিধানখনৰ নাম কি? প্ৰথম প্ৰকাশিত যিখন অসমীয়া অভিধান সেইখন হৈছে অসমীয়া আৰু ইংৰাজী অভিধান, 1867, ডক্টৰ মাইলছ ব্ৰনছনে লিখিছিলে। প্ৰথম অসমীয়া ব্যাকৰণখনৰ নাম কি? প্ৰথম অসমীয়া ব্যাকৰণখনৰ নাম হৈছে গ্ৰামাৰ অৱ এছামিজ লেংগুৱেজ, 1839, উইলিয়াম ৰবিনছনে লিখিছিলে। লাষ্ট প্ৰশ্নলৈ আগবাঢ়িছোঁ আজি, সংস্কৃতৰ পৰা অসমীয়ালৈ অনুদিত প্ৰথম নাটখনৰ নাম কি? সেইখন নাটখন হৈছে সংস্কৃতৰ পৰা অসমীয়ালৈ অনুবাদ কৰা নাটকখন হৈছে শকুন্তলা, কোনে কৈছিলে? লম্বোদৰ বৰাই। এইখিনিতে আজি এইটো ভিডিঅ'ৰ পৰা বিদায় লৈছোঁ। নেক্সট ভিডিঅ' পাবলৈ আপোনালোকে ভিডিঅ'সমূহ চাই থাকিব। চেনেলটো যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'সমূহ ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ।